হেল্ল' ভ্ৰৱান কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক সকলো ভালে কৌশলে আছে আৰু মই হিমাত্ৰীয়ে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ নদ তিথি ভিডিঅ'লৈ আৰু এয়া ৰাতিপুৱা সময় এতিয়া ছটা বাজিছে আৰু মই সোনকালে এই ভাতকেইটা উঠাই দিছোঁ কাৰণ ছোৱালীৰ স্কুল আছে আৰু ৰাতিপুৱা স্কুল হৈ আছে চাৰে সাতটা আঠটাই স্কুল যাবই লাগিব সেই গতিকে ল'ৰালৰিকে প্ৰথমতে মই ভাতকেইটা উঠাই দিছোঁ ইমান ৰাতিপুৱাই বাৰু ভাত নাখাই তাই তথাপিও আমাৰ বনোৱা কৰ্তব্য বনাইছোঁ আৰু সন্মুখতটো অকণমান দিবই লাগিব এঘৰহা ভাত খালেও মনটো শান্তি লাগে দিয়কচোন আৰু আপোনালোকক বাহিৰৰ পৰিৱেশটো দেখুৱাই দিছোঁ অকণমান বতৰটো ডাৱৰীয়া খুব বৰষুণ দি আছিল আৰু এয়া দেখিছেনে বৰষুণ একদম ডিউ ডিউ অৱস্থাই হৈ আছে নাজানো আৰু দিনটোৰ কাৰণে কি হ'ব এইকেইদিন ৰাতি ৰাতিপুৱা একেৰাহে বৰষুণেই দি আছে আৰু এইফালে আমাৰ দেহাও উঠিলে ব্ৰাছডাল দিছোঁ ধুনীয়াকৈ মুখখন ধুব এতিয়া আৰু বৰষুণ দি থকাৰ কাৰণে মোৰেই অকণমান এলাহ লাগে ৰাতিপুৱা সোনকালে শুই উঠিবলৈ কিন্তু তাই কিন্তু ঘপকৈ উঠি যায় স্কুল থকাৰ কাৰণে আৰু এফালে এয়া মোৰ ভাতৰো চিটি মাৰিলে ভাত হৈ গ'ল আৰু ৰাতি মই বুট তিয়াই থৈছিলোঁ তাৰমানে আজি টিফিনত ছোৱালীৰ বুট নিব লাগিব বুট আছে গতিকে ৰাতি মই তিয়াই থৈছিলোঁ আৰু কেঁচা বুট নাখায় জানেনে সেই গতিকে মই কি কৰোঁ চচত অকণমান পানী দি পেলাই বুটকেইটা অকণমান গৰম কৰি বইল কৰি দিওঁ বেছি নকৰোঁ অকণমান খালী মানে উতল উতল আহিবলৈ দিওঁ আৰু নিমখ অকণমান দি পেলাই সেনেদৰে কৰি দিলে তাই খায় কিন্তু কেঁচাকে খাবলৈ একদমেই নিবিচাৰে আৰু ইয়াৰ লগত মগু দিলে যে একেবাৰে নাখায় সেইকাৰণে মই এনেদৰে কৰি দিওঁ অকণমান পানীত নিমখ দি পেলাই বুটকেইটা এনেদৰে মই বইল কৰি দিওঁ কেঁচাকৈ খালে ভাল বাৰু কেঁচাকৈ খাব পাৰিলে ভাল হয় কিন্তু কেঁচাকৈ নাখায় আৰু কি কৰিব এনেকৈ দিওঁ আৰু এনেদৰে মই টিফিন ৰেডি কৰিলোঁ তাইকো কাপোৰ কানি পিন্ধাই দিলোঁ আৰু এতিয়া মই তাইৰ কাৰণে ভাত বাঢ়িছোঁ বিশেষ বেলেগ একো বনোৱা নাই গৰমকৈ ভাতকেইটা বনাই দিছোঁ আৰু ৰাতি তাৰমানে মোৰ হাজবেণ্ডে এতিয়া বৰষুণ দি আছে পথাৰত পানী হৈছে গতিকে পথাৰত মাছ চাবলৈ গৈছিলে সন্ধিয়া মানে ৰাতি তেতিয়া মানে মাগুৰ মাছ পাইছিলে এটা বেছি ডাঙৰ নহয় জোখৰ আৰু তাই খাবৰ পৰা গতিকে মই ৰাতি থৈ দিছিলোঁ তাইৰ কাৰণে এতিয়া গৰম ভাতৰ লগত এনেকৈ এক পিচ দিছোঁ আৰু এনেদৰে খাই ভাল পায় তাই সেই গতিকে এনেকৈ দিছোঁ আৰু ইমান ৰাতিপুৱাই বনোৱাৰ মানে সময়ো নহয় লৰালৰিও হয় সেই গতিকে এনেদৰেই দিছোঁ ভাতকেইটা আৰু ৰাতিপুৱা ভাত নাখায় তথাপিও কিবা বেলেগ বস্তু বনাই দিব পাৰোঁ কিন্তু মই ইমান ভাল নাপাওঁ ৰুটি বনোৱাতকৈ বেলেগ বস্তু কিবা খোৱাতকৈ ভাত অকণমানো যদি খাই যায় তাতে মই সন্তুষ্ট হওঁ মানে ভাল আৰু ভাত অকণমান খাই গ'লে দিনটোৰ কাৰণে আৰু ৰাতিপুৱা স্কুল থকাৰ কাৰণে দেউতাকেই লৈ যাব পাৰিছে দেউতাকে থৈ আহিব স্কুলত আৰু তাইক পঠিওৱাৰ পাছত এতিয়াহে মই এগিলাচ পানী খাওঁ গৰম পানী মানে তাইক নপঠোৱালৈকে তাইক ৰেডি কৰি ভালদৰে নপঠোৱালৈকে মোৰ মই একোৱেই খা নাখাওঁ ল'ৰালৰি হয় এইটো টাইমত সবেই জানেই আৰু এতিয়াহে মই পানী এগিলাচ খাবলৈ লৈছোঁ পানী এগিলাচ খোৱাৰ অকণমান পাছতে মই ৰঙা চাহ একাপ খাওঁ প্ৰথমতে তাৰপিছতে মই বাকী মোৰ কামখিনি কৰিবলগীয়া কামখিনি কৰোঁ আৰু আৰু এইয়া অকণমান পাছতে মই চাহকাপ বাকী ল'লোঁ মোৰ আৰু হাজবেণ্ডো খাই আছে হাজবেণ্ডক দেখুওৱা নাই হাজবেণ্ডক মানে মোৰ মুখখনো দেখুওৱা নাই এতিয়ালৈকে আৰু চাহৰ লগত মই এই পেকে এইটো বিস্কুট লৈছোঁ ট'ষ্ট আৰু আমি আগতে এই বিস্কুটটো কৈছিলোঁ খাস্তা আৰু ইয়াতে বা কি কয় নাজানো কিন্তু পেকেটটোত ট'ষ্ট লিখা আছে সেই গতিকে ক'লোঁ বাৰু যিকি নহওক আৰু আমি এইফালে চাহ খাবলৈ লাগিছোঁ আৰু আপোনালোকক দেখুৱাম ৰ'ব মোৰ আগৰ ব্লগত দেখিছিলে হয়তো যোনে যোনে চাইছে হয়তো গম পাব তাৰমানে আমি চাহ খোৱাৰ লগে লগে এই শালিকা एक जोड़ है সদায় আহে সদায় ৰাতিপুৱা আৰু অহাৰ লগে লগে এনেকৈ দেখিছেনে আজি একেবাৰে ভিতৰলৈকে আহিলে ভিতৰতে এনেকৈ বিস্কুট খাই আছে আমি যি থাকে আৰু বিস্কুট ভুজিয়া যি থাকে আমি দিওঁ এনেকৈ আৰু এনেদৰে খায় সিহঁতে আৰু এটা দেখিছেনে একদম খিৰিকীত আহি হাল্লা কৰি আছে একযোৰ আহে সদায় আহে ৰাতিপুৱা এনেদৰে দিওঁ আমি খাই আৰু যদি সিহঁতক মানে বা একো নাপায় খাবলৈ তাৰমানে বিৰাট হাল্লা কৰি থাকে খিৰিকীত আহি চিঞৰি থাকে দুয়োটাই ভাল লাগে আৰু এনেদৰে আহে আমি খোৱাৰ লগে লগে সিহঁতো আহে ধুনীয়াকৈ আৰু কোনে কোনে বাৰু ভাবে এযোৰ শালিকা দেখিলে ৰাতিপুৱা শুই উঠি যদি এযোৰ শালিকা দেখা যায় ৰাতিপুৱা দিনটোৰ কাৰণে ভাল হয় বুলি কোৱা মানে কয় আৰু বহুতে কোনে কোনে ভাবে বাৰু এনেদৰে কমেণ্ট কৰি ক'বচোন আগতে যেতিয়া আমি স্কুল গৈছিলোঁ হাইস্কুলত পঢ়ি আছিলোঁ তেতিয়া আমি স্কুললৈ ওলাই যোৱাৰ সময়ত যেতিয়া এযোৰ শালিকা দেখোঁ তেতিয়া বৰ বেছিকৈ ভাবোঁ আৰু আজি দিনটো ভালকৈ যাব বুলি ভাবোঁ আৰু তাৰমানে এযোৰ শালিকা দেখাৰ লগে লগে মনটো ভাল লাগি যায় আৰু অঁ ৰ'ব অকল শালিকাই নহয় আমাৰ আৰু এজন মহাশয় আহি পেলাই এনেকৈ আমাক ৰখি আছে মানে তাকো বিস্কুট লাগে তাকো বিস্কুট খাবৰ কাৰণে সি আহি ৰখি উপস্থিত হৈ আছে ধুনীয়াকৈ শালিকাটোৱে যে খাই আছিলে সি বৰকৈ চাই আছে আৰু তাৰ মেকুৰীটোৰ কাৰণে বেলেগ বিস্কুট ইয়াক দিছোঁ আৰু দিওঁতে চাবচোন নাখায়হি মানে গুচি যাব গৈ পেলাই তাৰমানে কি হৈছে সি শালিকাটোক যে চাই আছিলে তাৰমানে সেই শালিকাটোক দিয়া মানে বিস্কুটহে গৈ পেলাই সি খালেগৈ গৈ পেলাই মানে শালিকাকেইটাক খাবলৈ নিদিলে সিহঁতৰ মাজত মানে সেইটো হেৰি চলি আছে দেখিছেনে বাৰু যি কি নহওক আমাৰ ৰাতিপুৱাৰ প্ৰথম আৰম্ভণি এনেদৰেই হয় প্ৰথমতে ছোৱালী স্কুললৈ গ'ল ল'ৰালৰি তাৰপিছত এয়া এনেদৰে বাৰু যি কি নহওক যি হ'লেও আপোনালোকৰ মাজলৈ মই ভিডিঅ'টো দিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাইছে আৰু চাহ এটা খোৱাৰ পিছত বাকী মোৰ কাম অলপ আছিলে কামখিনি কৰিলোঁ কাপোৰ কানি ধুবলৈ আছিলে ধুলোঁ বাকী কামখিনি কৰাৰ পিছত এয়া মই গাখীৰ গৰম কৰিবলৈ আছিলে গাখীৰখিনি প্ৰথমতে গৰম কৰি ল'লোঁ আৰু এয়া গাখীৰখিনিহে গৰম কৰিও আছোঁ আৰু ছোৱালীক যে দিছিলোঁ বুট তাৰে অকণমান বুটো আছিলে এটা দুটাকৈ বুটো খাই আছোঁ আৰু গাখীৰখিনি গৰম কৰাৰ পাছত এতিয়া মই একাপ চাহ বনাবলৈ লৈছোঁ গাখীৰ চাহ আৰু গোটেই কামখিনি কৰি আজৰি হোৱাৰ পিছত ছোৱালীক স্কুললৈ পঠিওৱাৰ পাছত এইখিনি আমাৰ অকণমান সময় ফ্ৰীৰ সময় আৰু এনেকুৱা নহয় যে চাহ একাপ খোৱাৰ সময় নাথাকে বা হেৰি নাথাকে তেনেকুৱা কথা নহয় কিন্তু চাবচোন গোটেই কামখিনি কৰি আজৰি হোৱাৰ পাছত এইখিনি সময়ত যে একাপ চাহ বনাই খালে মনটো কিমান ৰিলেক্স লাগে আৰু মোৰ এনেকুৱা নহয় ইমানো যে মই কামেই কৰি থাকোঁ দিনটো বা কামৰ পৰা আজৰি নাপাওঁ তেনেকুৱা একো নহয় মোৰ ইমানো কাম নাই তথাপিও বহুতে বহুতৰে সময় নাথাকে বহুতে দিনটো ব্যস্ত থাকে নিজৰ ল'ৰা ছোৱালীৰ লগত নিজৰ গোটেই ঘৰখনৰ কাম কৰিব লাগে তেনেকুৱা কিন্তু অকণমান সময় নিজৰ কাৰণে এনেদৰে উলিয়াই চাবচোন বিৰাটেই ভাল লাগে মনটো আৰু মই এইটো কোৱা নাই যে ফ্ৰী সময়কণ উলিয়াই পেলাই যে আপুনি চাহ কাপেই খাওক চাহ কাপেই এনজয় কৰক সেইটো কোৱা নাই আপুনি নিজেই যি ভাল পায় সেইটো কৰিব পাৰে গতিকে একবাৰ কৰি চাব ভাল লাগে আগুৱাই গৈ থাকিব লাগে পৰিস্থিতি লাগিলে যেনেকুৱাই নহওক একেবাৰে বেয়াতকৈ বেয়া কিয়নো নহওক তথাপিও আগুৱাই গৈ থাকিব লাগে কাৰণ আমি বেয়াখিনিত ৰখিব লাগেনো কিয় নহয় জানো আৰু এয়া মোৰ চাহ কাপোৰ ৰেডি হৈ গ'ল এতিয়া মই চাহকাপ ধুনীয়াকৈ খাওঁ আৰু লাহেকৈ বাৰটা বাজিবই আৰু ছোৱালীকো আনিবলৈ যাব লাগিবই স্কুললৈ গতিকে মই চাহকাপ খাই লওঁ আপোনালোকক পাছত লগ পাই আছোঁ এয়া ভাত আধা বনোৱাকৈ স্কুললৈ আহিবলগীয়া হৈ গ'ল কৈছিলোঁ নহয় ছোৱালীক আনিব লাগিব বুলি সেয়া আহিলোঁ স্কুললৈ নিব মানে স্কুলৰ পৰা ছোৱালীক নিবলৈ আৰু বলক এতিয়া ছোৱালীক লৈ আহোঁ আৰু এয়া মই ছোৱালীক স্কুলৰ পৰা লৈয়ে আহিলোঁ এতিয়া ঘৰলৈ গৈ আছোঁ আৰু আৰু আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰি দিছোঁ পুনৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে মই মই বাই বাই দিয়া